নমস্কাৰ মই Rumi Closet লৈ পুনৰ স্বাগতম জনাইছো আন এটি ভিডিঅ'লৈ আপোনালোকৰ যদি ভিডিঅ'সমূহ চাই ভাল লাগে তেন্তে হলে আপোনালোকে লাইক কৰিব শেয়াৰ কৰিব আৰু লগতে সাবস্ক্ৰাইব কৰিব বুলি মোৰ আশা থাকিলে গতিকে আহক মই পলম নকৰো আজিও কেজুমান ধুনিয়া ধুনিয়া কাপোৰ দেখাম আপোনালোকে চাই কৰি আপোনালোকে নিজে গম পাব মোৰ কাপোৰৰ কোৱালিটিও ভাল নে বেয়া আৰু লগতে মই কিমান আপোনালোকক কম মূল্যত এৰি দিও কাপোৰ গতিকে আপোনালোকে যদি পছন্দ জোৰাৰ ভিতৰত পৰে তেন্তে হলে মোৰ পৰা নিশ্চয় আপোনালোকে কাপোৰ সংগ্ৰহ কৰিব বুলি মোৰ আশা থাকে গতিকে আহক মই কি কেনেকুৱা ধৰণৰ কাপোৰ দেখাও আজি এইটো এটা একদম আপোনাৰ কটনৰ জোৰা মানে এটো চাওকচোন এই কাপোৰযোৰ প্ৰথম আপোনাক দেখাইছো বুৱাৰ ভিতৰত এইযোৰ কাপোৰ খুব ধুনিয়া কালাৰে সতি আপোনাৰ কাপোৰযোৰ বগা হওক কলা হওক সকলোকে বহুত ধুনিয়া লাগিব কাপোৰযোৰ এই কাপোৰযোৰ এই আচলটো হৈছে এইটো আৰু এইটো জোৰা আপোনালোকে যদি বলে দহি নকৰো বুলি ভাবে এয়া দহি কৰি থোৱা আছে এইটো জোৰা চাওক আপোনালোকে বহুত ভাল পাব পিন্ধি আৰাম পাব গৰম হওক ঠাণ্ডা হওক সকলো সিজনতে পিন্ধিব পাৰি এইটো অফিস কাছে এইটো পিন্ধিব পাৰি আৰু বিয়াটো পিন্ধি যাব পাৰি এই দুজোৰা চাওকচোন গোটেই কাপোৰজোৰতে সৰু সৰুকে ফুল আছে এইটো এখন চাদৰ এখন মেখেলা চাব এখন হৈছে মেখেলা বহুত আহল বহল বোৱা কাপোৰত যেনে 42 পান্না নাথাকে কিন্তু এই কাপোৰজোৰত 42 পান্না আছে সকতখিন সকলো মানুহে পিন্ধিবলৈ ভাল পাব আৰু ইয়াৰে এটো হৈছে ব্লাউজৰ পিছটো এটো বোৱা কাপোৰত জানে যি হেতু এটো মাজত ফুল নাথাকে ব্লাউজৰ পিছটোত সকলো মানে কাপোৰ বিলাকতে এটা সাইড পাৰি দিয়ে আৰু এটো বহুত ডাঙৰ ব্লাউজৰ পিছটো হেতু আপোনালোকে ঠিক কোৱাটাৰ হাতৰ ব্লাউজ আৰু ঠিক কোৱাটাৰ ঘটি হাতৰ চিলাব পাৰিব এটো মানে এয়া সাইড পাৰি গিটা এইটো এই ছটা যে সাইড পাৰি গিটা বহুত মৰম লগা গুণা দি কৰা আছে গুণা আৰু ফুটাৰ কাম কৰা আছে গতিকে এটো চাব বহুত ধুনিয়া লাগিছে আৰু এটো আচলটো এনেকে আছে এটো এইখন হৈছে এইখন মেখেলা এটো জোৰা আমাৰ পৰা আপোনালোকে লব পাৰিব 1200 টকা মাত্ৰ 1200 টকাতে আপোনালোকে লব পাৰিব আৰু এটা জোৰা চাও এটো ষ্টেপল কটনৰ জোৰা এটো চাওকচোন এতিয়া হৰিয় ফুলিয়া ৰঙৰ এটো চাও ইয়াত আছে আপোনাৰ এস কালাৰ ফুল দি কৰা আছে সৰু সৰুকে বিন্দি বুটা দি কৰা আছে কাপোৰযোৰ ইমান ধুনিয়া লাগিছে কাপোৰযোৰ আপোনালোকে নিজে চাওকচোন চাই পেলাই নিজে ক'ব সৰু সৰুকে ধুনিয়াকে ফুল আছে এইখন হৈছে চাদৰ আৰু ইয়াতে এইখন হৈছে মেখেলাও কিন্তু বহুত ওপৰলৈকে ফুল আছে এটো এস কালাৰ দিয়া কাৰণে কাপোৰযোৰ খুব ধুনিয়া লাগিছে আৰু এয়া হৈছে ছটা সাইড পাৰি আৰু এটো ব্লাউজৰ পিছটোতে এটা সাইড পাৰি আছে এই কাপোৰযোৰ আমাৰ পৰা লব পাৰিব 1300 টকা মাত্ৰ লগতে এটা জোৰা চাব এটো ষ্টেপল কটনৰ জোৰা এটো চাব কোলা ফুটা দি কৰা আছে এনেকে এটো জোৰা এটো মুগা কালাৰত কৰা আছে কোলা ফুটা দি কাপোৰযোৰ চাওক এইবিলাক গৰম ঠাণ্ডা মানে সকলো সিজনতে পিন্ধি ভাল পাব
এইটো বিয়া বাৰুতো পিন্ধি যাব পাৰি এযোৰ কাপোৰ এখন চাদৰখন আৰু ইয়াৰে এইখন হৈছে মেখেলা মেখেলাও বহুত আহল বহল আৰু ইয়াৰ ছটা হৈছে সাইড পাৰি আৰু এইটো হৈছে ব্লাউজৰ পিছটো এইটো জোৰা আমাৰ পৰা ল'ব পাৰিব 1350 টকা মাত্ৰ ঠিক আছে এইটো এটা জোৰা এইটো এটা ৰেড কালাৰত আছে এইটো স্টেপল কটনৰ জোৰাই এইটো ৰেড কালাৰ বিলাকে ৰেড কালাৰটো আজিকালি খুব ওলাইছে সবে ভাল পায় গতিকে এইটো এটা জোৰা চাওক এইটো জুমকা ষ্টাইলৰ আছে এইটো হৈছে আচলটো আৰু এনেকে গুটি কাপোৰজোৰতে ফুল আছে এইটো হৈছে আচলটো আৰু এনেকে গুটি কাপোৰজোৰতে ফুল আছে আৰু এইখন হৈছে মেখেলা আৰু ইয়াতে হৈছে এয়া ছটা হৈছে সাইড পাৰি আৰু এইটো হৈছে ব্লাউজৰ পিছটো এইটো জোৰা আমাৰ পৰা ল'ব পাৰিব 1300 টকা মাত্ৰ এইটো এটা জোৰা চাও এইটো আছে মিক্স পাটৰ জোৰা এইটো আগৰ ভিডিওটো দেখাইছো এনেকুৱা কাপোৰ কিন্তু হেতু কালাৰ বেলেগ আৰু এই কালাৰটো অলপ বেলেগ আপোনালোকে ভিডিওটো চালে হয়তো একেই বুলি ভাবিব কিন্তু দুই জোৰা কালাৰ বিলাক অলপ বেলেগ আছে এইটো চাব এয়া আছে আচলটো এয়া গুণা খুঁটা দি কৰা আছে আচলটো আৰু এয়া চাওক গুণা খুঁটা দি গোটেই কাপোৰতে বহুত হেভি কাপোৰ এযোৰ এইটো কাপোৰ আপোনাৰ এখন চাদৰখন আৰু ইয়াৰ মেখেলাখন হৈছে এখন হৈছে মেখেলা আৰু ইয়াৰ ব্লাউজ এইটো হৈছে ছটা হৈছে সাইড পাৰি আৰু এইটো ব্লাউজৰ পিছটো এইটো স্লিপছত আছে এইটো পাৰি এইটো জোৰা আপোনালোকে মই যিটো দাম কম আপুনি বজাৰত আপুনি চাব পাৰিব যে মই দামবিলাক মই কেনেকুৱাকৈ বিক্ৰী কৰিছোঁ এটা আপোনালোকে চাই কৰি পেলাইহে মোৰ পৰা কাপোৰ সংগ্ৰহ কৰিব এইটো জোৰা আপোনালোকে আমাৰ পৰা পাব আজি 1100 টকা মাত্ৰ বগা জোৰা ভিতৰত আৰু দেখাইছো এতিয়া এইটো এটা সুপাৰ স্লেপ কটনৰ জোৰা সেইটো চাওকচোন সুপাৰ স্লেপ কটনৰ জোৰা কিমান ধুনীয়া লাগিছে কাপোৰযোৰ এইটো হৈছে আচলটো আৰু এনেকে দেখিছেনে গোটেই কাপোৰজোৰতে খালি জায়গাই নাইকিয়া গোটেই কাপোৰজোৰতে এনেকে ফুল আছে আৰু এটা ছটা সাইড পাৰি এখন চাদৰ আৰু ইয়াৰে এইখন হৈছে মেখেলাখন এখনো মেখেলা বহুত আহল বহল পাব আৰু এইটো ব্লাউজৰ পিছটো হৈছে এইটো ব্লাউজৰ পিছটো বহুত ধুনীয়া আপোনালোকে চাই লওক বহুত ধুনীয়া সিলাই কৰি দহি কৰি ললে কাপোৰযোৰ বহুত ধুনীয়া লাগিব দেখি এখন মেখেলা ইয়াৰ মূল্য হৈছে আপোনাৰ 800 only এইটো এটা জোৰা চাওক এইটো প্ৰথমতে দেখাইছো বাৰু এইটো ব্লাউজৰ পিছটো বহুত ধুনীয়া আৰু এখন হৈছে মেখেলা আৰু ইয়াৰ এখন হৈছে চাদৰখনো চাওক এইটো ব্লু কালাৰ আৰু গোল্ডেন কালাৰত আছে এইটো
এইটো হৈছে আচলটো আৰু এনেকৈ গোটেই কাপোৰবোৰতে এনেকৈ ফুল আছে আৰু এয়া 6টা হৈছে সাইড পাৰি এইখন চাদৰ ইয়াৰ মূল্য হৈছে মানে 800 অনলি আৰু আপোনালোকক এতিয়া মেখেলা চাদৰ ইমানখিনি দেখাইছো এতিয়া যেহেতু ঠাণ্ডাৰ সিজন চলি আছে মই আপোনালোকক এখনমান ষ্টল দেখাও বুলি ভাবিছো গতিকে আপোনালোকৰ ষ্টলো যদি আপোনালোকৰ পছন্দ হয় তেন্তে হলে আপোনালোকে মোৰ পৰা সংগ্ৰহ কৰিব পাৰিব গতিকে আহক এখন প্ৰথমতে দেখাম এখন ষ্টল চাওক পিওৰ উলৰ আছে পিওৰ উলৰ ষ্টল এখন চাওক বহুত ধুনীয়া ষ্টলখন কি ধুনীয়াকে আপোনাৰ দহি কৰা থাকে চাওকচোন পিওৰ ষ্টলৰ পিওৰ উলৰ আছে এখন বহুত ধুনীয়া এইখন ষ্টল আমাৰ পৰা ল'ব পাৰিব আপোনাৰ 750 অনলি এইখন চাওক এইখন ষ্টল চাওক ষ্টল গোটেই ষ্টলখন ষ্টন দি কৰা আছে একদম পিওৰ উলৰ ওনাকে লৈ ভাল পাব এইখন ষ্টল ল'ব পাৰিব আপোনাৰ 700 অনলি এখন চাওক এখনো এইবিলাক বহুত মানে গাতে একেবাৰে লিপিক খাই থাকে এয়া ষ্টল ডাঠ ফিট আছে আপোনাৰ লৈ ভাল পাব এইখন ষ্টল আমাৰ পৰা ল'ব পাৰিব 450 অনলি এখন চাওক এইবিলাক লৈ ভাল পাব আপোনালোকৰ এইখনো আমাৰ পৰা ল'ব পাৰিব 450 অনলি আৰু এখন আছে এইখনো আমাৰ পৰা ল'ব পাৰিব 450 এয়া একদম আপোনালোকে চিন্তা কৰিব নালাগে ৰাফিউজৰ কাৰণে বহুত ধুনীয়া ষ্টল এইখনো ল'ব পাৰিব আপোনাৰ 450 এখন চব এইখনো বহুত ধুনীয়া ৰাণী পিংকত আছে দেখে এইবিলাক বোথ সাইড আপোনালোকে দুইটা সাইডে ল'ব পাৰিব একদম গাত যেনেকে দিয়ে তেনেকেই থাকে কাপোৰখন চাওক কোনো কৰিব নালাগে খহিও নাযায় কাপোৰখন খহি নাযায় বহুত ধুনীয়া আৰু এয়া মানে বহুত ডাঠ পিট আছে একদম লো কোৱালিটিটো নহয় ভাল কোৱালিটিটোৱে পাব গতিকে এইখনো আমাৰ পৰা ল'ব পাৰিব 450 অনলি আৰু এতিয়া মই কাপোৰৰ ভিডিঅ' ইমানখিনিয়ে দিলোঁ আৰু মোৰ চেনেলটোলৈ যিসকল নতুনকৈ আহিছে তেওঁলোকক চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব দিছোঁ আৰু ছাবস্ক্ৰাইব কৰি ল'লে তেতিয়া আপোনালোকে মোৰ ভিডিঅ'সমূহ পোনপ্ৰথমে দেখা পাব আৰু আপোনালোকে যদি মোৰ ভিডিঅ'সমূহ চাই ভাল পায় তেন্তে হ'লে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব বুলি মোৰ আশা থাকিলে গতিকে আহক মই আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ নমস্কাৰ